আইপিএলৰ জৰত আক্ৰান্ত গুৱাহাটীবাসী। বুধবাৰে কিংছ ইলেভেন পঞ্জাব আৰু ৰাজস্থান ৰয়েলছৰ মাজৰ হাই ভল্টেজ খেলৰ সাক্ষী হ'ব উত্তৰ পূৰ্বাঞ্চলৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ক্ৰিকেট অনুৰাগী। খেলখনৰ বাবে দুয়োটা দল গুৱাহাটীত আহি উপস্থিত হৈছে। সোমবাৰে কিংছ ইলেভেন পঞ্জাবৰ দলে বৰ্ষাপাৰাত চলাইছে অনুশীলন। ঘৰুৱা ৰাজস্থান ৰয়েলছৰ খেলুৱৈসকলে মঙলবাৰে চলাব অনুশীলন। বুধবাৰে সন্ধিয়া 7 বজাত আৰম্ভ হ'ব IPLৰ T20 খেল। প্লেয়াৰ অহাৰ পৰা থকাৰ পৰা প্লেয়াৰ যোৱালৈকে এভৰিথিং চব ৰাজস্থান ৰয়েলছৰ তেখেতলোক যিহেতু হোম টীম হয় তেখেতলোকখন খেলৰ কাৰণে ইয়াত আহিব। তো গোটেইখিনি আৰ এটা ছিষ্টেম, তেখেতলোকৰ এটা অফিচ আছে, মেনেজমেণ্ট যেনেকৈ আমাৰ অসম ক্ৰিকেট সন্থা অফিচ, তলত আমি 3টা ৰুম দি দিছোঁ। তাত ৰাজস্থান ৰয়েল অফিচ এটা ছেটআপ, তেখেতলোকে সেই অফিচৰ পৰাই গোটেই টিকেট বিক্ৰী হওক, চেল কি লাভ লছ চব আৰে কৰে। 15 মে' আৰু 19 মে'ৰ দুয়োখন খেলৰ বাবে ন ৰূপত সাজু কৰি তোলা হৈছে গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়াম। ৰিয়ানৰ বিস্ফোৰক বেটিং চাবলৈ সকলোৱে আগ্ৰহেৰে বাট চাই আছে। বৰ্ষাপাৰা ষ্টেডিয়ামত অহা পৰহিৰ দিনাখন ইয়াত ৰাজস্থান ৰয়েলছ ভাৰ্চেছ কিংছ ইলেভেন পাঞ্জাবৰ মাজত IPLৰ আমাৰ গুৱাহাটীৰ প্ৰথমখন খেল অনুষ্ঠিত হ'ব আৰু তাৰ পিছতে 19 তাৰিখে ৰাজস্থান ৰয়েলছ ভাৰ্চেছ কলকাতা নাইট ৰাইডাৰ্ছৰ মাজত খেল অনুষ্ঠিত হ'ব। এই মুহূৰ্তত ইয়াত কিংছ ইলেভেন পাঞ্জাব তেওঁলোক আলহী দল, তেওঁলোকে অনুশীলন চলাই আছে আৰু আমি বৰ্ষাপাৰা ষ্টেডিয়ামৰ পৰা এই পৰিৱেশ দেখুৱাইছোঁ যে তেওঁলোকৰ দলটোৱে হয় এইবাৰ 17 সংস্কৰণত তেওঁলোকে আশানুৰূপ প্ৰদৰ্শন দাঙি ধৰিব পৰা নাই যদিও যোৱাবাৰ গুৱাহাটীত তেওঁলোকে ভাল খেলিছিলে। দলটোৰ আপোনাৰ শিখৰ ধৱন কেপ্টেইন, তেওঁ আঘাতৰ বাবে আহিব পৰা নাই। আৰ্শাদীপ আন এগৰাকী সফল খেলুৱৈ দলটোৰ আৰু হাৰ্চেল পেটেল আছে, তেওঁলোকৰ পেচ বলাৰ অৰেঞ্জ কেপ পাইছিলে আৰু ৰাহুল চহৰ আছে তেওঁলোকৰ খেলুৱৈ। আজি বৰ্ষাপাৰাত তেওঁলোকে প্ৰথমতে ফিল্ডিং প্ৰেক্টিচ কৰিলে, এতিয়াও আপোনাৰ উইকেটৰ কাষত তেওঁলোকে প্ৰেক্টিচ কৰি আছে। 19 মে'ত এইখন ষ্টেডিয়ামতে ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব শক্তিশালী কলকাতা নাইট ৰাইডাৰ্ছ। কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। IPLৰ জৰত আক্ৰান্ত গুৱাহাটীবাসী। বুধবাৰে কিংছ ইলেভেন পঞ্জাব আৰু ৰাজস্থান ৰয়েলছৰ মাজৰ হাই ভল্টেজ খেলৰ সাক্ষী হ'ব উত্তৰ পূৰ্বাঞ্চলৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ক্ৰিকেট অনুৰাগী। খেলখনৰ বাবে দুয়োটা দল গুৱাহাটীত আহি উপস্থিত হৈছে। সোমবাৰে কিংছ ইলেভেন পঞ্জাবৰ দলে বৰ্ষাপাৰাত চলাইছে অনুশীলন। ঘৰুৱা ৰাজস্থান ৰয়েলছৰ খেলুৱৈসকলে মঙলবাৰে চলাব অনুশীলন। বুধবাৰে সন্ধিয়া 7 বজাত আৰম্ভ হ'ব IPLৰ T20 খেল। প্লেয়াৰ অহাৰ পৰা থকাৰ পৰা প্লেয়াৰ যোৱালৈকে এভৰিথিং চব ৰাজস্থান ৰয়েলছৰ তেখেতলোক যিহেতু হোম টীম হয় তেখেতলোকখন খেলৰ কাৰণে ইয়াত আহিব। তো গোটেইখিনি আৰ এটা ছিষ্টেম, তেখেতলোকৰ এটা অফিচ আছে, মেনেজমেণ্ট যেনেকৈ আমাৰ অসম ক্ৰিকেট সন্থা অফিচ, তলত আমি 3টা ৰুম দি দিছোঁ। তাত ৰাজস্থান ৰয়েল অফিচ এটা ছেটআপ, তেখেতলোকে সেই অফিচৰ পৰাই গোটেই টিকেট বিক্ৰী হওক, চেল কি লাভ লছ চব আৰে কৰে। 15 মে' আৰু 19 মে'ৰ দুয়োখন খেলৰ বাবে ন ৰূপত সাজু কৰি তোলা হৈছে গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়াম। ৰিয়ানৰ বিস্ফোৰক বেটিং চাবলৈ সকলোৱে আগ্ৰহেৰে বাট চাই আছে। বৰ্ষাপাৰা ষ্টেডিয়ামত অহা পৰহিৰ দিনাখন ইয়াত ৰাজস্থান ৰয়েলছ ভাৰ্চেছ কিংছ ইলেভেন পাঞ্জাবৰ মাজত IPLৰ আমাৰ গুৱাহাটীৰ প্ৰথমখন খেল অনুষ্ঠিত হ'ব আৰু তাৰ পিছতে 19 তাৰিখে ৰাজস্থান ৰয়েলছ ভাৰ্চেছ কলকাতা নাইট ৰাইডাৰ্ছৰ মাজত খেল অনুষ্ঠিত হ'ব। এই মুহূৰ্তত ইয়াত কিংছ ইলেভেন পাঞ্জাব তেওঁলোক আলহী দল, তেওঁলোকে অনুশীলন চলাই আছে আৰু আমি বৰ্ষাপাৰা ষ্টেডিয়ামৰ পৰা এই পৰিৱেশ দেখুৱাইছোঁ যে তেওঁলোকৰ দলটোৱে হয় এইবাৰ 17 সংস্কৰণত তেওঁলোকে আশানুৰূপ প্ৰদৰ্শন দাঙি ধৰিব পৰা নাই যদিও যোৱাবাৰ গুৱাহাটীত তেওঁলোকে ভাল খেলিছিলে। দলটোৰ আপোনাৰ শিখৰ ধৱন কেপ্টেইন, তেওঁ আঘাতৰ বাবে আহিব পৰা নাই। আৰ্শাদীপ আন এগৰাকী সফল খেলুৱৈ দলটোৰ আৰু হাৰ্চেল পেটেল আছে, তেওঁলোকৰ পেচ বলাৰ অৰেঞ্জ কেপ পাইছিলে আৰু ৰাহুল চহৰ আছে তেওঁলোকৰ খেলুৱৈ। আজি বৰ্ষাপাৰাত তেওঁলোকে প্ৰথমতে ফিল্ডিং প্ৰেক্টিচ কৰিলে, এতিয়াও আপোনাৰ উইকেটৰ কাষত তেওঁলোকে প্ৰেক্টিচ কৰি আছে। 19 মে'ত এইখন ষ্টেডিয়ামতে ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব শক্তিশালী কলকাতা নাইট ৰাইডাৰ্ছ। কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।